নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই ফুলৰ থোপাৰে আৰম্ভণি কৰিছোঁ দেই। এয়া হাজবেণ্ডে মানে অফিচৰ পৰা আহোঁতে ফুলৰ থোপা এটা লৈ আহিছিলে মোৰ কাৰণে। বহুত ধুনীয়া দেখিছেনে? তাকে বেটা পাই মানে বহুত ভাল পাইছে মানে সেইটো কাৰণে অলপ দেৰি খেলিলে ফুলখিনিৰ লগত তাৰপিছতে মই মাংসখিনি বনাবলৈ আৰম্ভ কৰিছোঁ। মাংস আৰু কোমোৰাৰ লগত বনাব লৈছোঁ দেই মই হাঁহ মাংস। এয়া মই পিঁয়াজ কাটি লৈছোঁ, তাৰপিছতে আদা নহৰু অলপ দি লৈছোঁ, তাতে হালধি দিছোঁ, তাৰপিছতে ৰেড চিলি আৰু ধনিয়া আৰু জীৰা পাউডাৰ একেলগতে দি অলপ কেঁচা মিঠাতেল দি নিমখ দি মই ভালদৰে অলপ দেৰি সানি ল'ম। যেতিয়ালৈকে মিক্স হৈ নাযায় মছলাখিনি ভালকৈ সানি ল'ব লাগিব। এনেকৈ এয়া সানি লৈছোঁ। তাৰপিছতে মই কেৰাহী এখন পাতি মিঠাতেল দি দিছোঁ। এয়া তেলখিনি প্ৰায় গৰম হৈ গৈছে। তাৰপিছতে মই পিঁয়াজ অলপ দি দিছোঁ। পিঁয়াজ দিয়াৰ পাছত পিঁয়াজখিনি অকণমান সিজাৰ পিছত মই দালচেনি, গোটা জিৰা কেইটামান, তাৰপিছতে তেজপাত দি দিছোঁ। পিঁয়াজখিনি সিজাৰ পিছতে এয়া মই কচুৰি মেথি অলপো মোহাৰি দিছোঁ দেই হাতে। তাৰপিছতে মই মাংসখিনি দি দিছোঁ তেলত। এয়া দি অলপ দেৰি মই লৰাই থাকিম এনেদৰে ভালকৈ। এয়া ড্ৰাই হৈ গৈছে দেখিছেনে? মাংসখিনি অলপ ড্ৰাই হোৱাৰ পাছত মই কোমোৰা আলু কাটি থোৱা হৈছিলে সেইখিনি মই দি দিম লগতে। এয়া দি দিছোঁ। দি মেলি অলপ সময়ৰ কাৰণে আকৌ মই ভাজিব লাগিব। এয়া ভাজি লৈছোঁ। আকৌ অলপ ভাজি মই ঢাকনিখন অলপ লগাই দিছোঁ। তাৰপিছতে মই 5 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। সিজাৰ পিছত এয়া দেখিছেনে ভালদৰে উতল আহি গৈছে। ইয়াৰ পিছত মই গৰম মছলা দিছোঁ তাতে। মছলাখিনি দিয়াৰ পিছত আকৌ অলপ সময় সিজিবলৈ দিব লাগিব। এয়া মই ঢাকনখন মাৰি দি এয়া প্ৰায় হৈ গৈছে। কেঁচা জলকীয়া তাৰপিছতে মই কাটি থোৱা ধনিয়াখিনি দি গেছটো অফ কৰি দিম। অফ কৰাৰ পাছত প্ৰায় ৰেডি হৈ গৈছে দেই। আজি মোৰ ডেক'ৰেশ্যনৰ কাৰণে ফুলখিনিয়ে বেষ্ট সহায় কৰিলে। কিমান ধুনীয়া লাগিছে দেখক, চাওকচোন। তাৰপিছতে মাংসখিনিও বহুত টেষ্টি হৈছিলে কিন্তু দেই। ট্ৰাই কৰিব আপোনালোকেও। আজিলৈ ইমানেই। বাই, শুভৰাত্ৰি।